নিউজনৰ ষ্টুডিঅত মই মুকিবুল সিং। 21 ছেপ্টেম্বৰ মঙলবাৰে যোৰহাট জিলা মুক্তিযুঁজাৰু সন্মিলনৰ উদ্যোগত এখনি মুকলি সভা স্মৃতিগ্ৰন্থ উন্মোচনী অনুষ্ঠান অনুষ্ঠিত কৰা হয়। 21 ছেপ্টেম্বৰ মঙলবাৰে যোৰহাট জিলা মুক্তিযুঁজাৰু সন্মিলনৰ উদ্যোগত আৰু পৰিয়ালবৰ্গৰ সহযোগত বিশিষ্ট মুক্তিযোদ্ধা প্ৰয়াত বাপুকণ নেওগদেৱৰ জন্ম শতবৰ্ষৰ লগত সংগতি ৰাখি মুক্তিযুঁজাৰু ভৱনত এখনি মুকলি সভা আৰু স্মৃতিগ্ৰন্থ উন্মোচন অনুষ্ঠান হৈ যায়। উক্ত গাম্ভীৰ্যপূৰ্ণ মুকলি সভাখনত সভাপতিত্ব কৰে মুক্তিযোদ্ধা খগেশ্বৰ গগৈয়ে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে যোৰহাট জিলাৰ উপায়ুক্ত অশোক কুমাৰ বৰ্মন আৰু বিশিষ্ট চিকিৎসক বলিন খাৰগৰীয়া। স্মৃতিগ্ৰন্থ উন্মোচন কৰে বিশিষ্ট শিশু সাহিত্যিক তথা মৌচাক মামা শান্তনু তামুলীয়ে। নিৰ্দিষ্ট বক্তা হিচাপে প্ৰাক্তন বিজ্ঞানী নেষ্টৰ ডক্টৰ পৰাণ বৰুৱা আৰু কাকজান কলেজৰ অধ্যাপক তুফেল জিলানী উপস্থিত থাকে। খুব ভাল লাগিছে আজি শ্ৰদ্ধাৰ বাপুকণ নেজডাঙৰীয়া তেখেতৰ জন্ম সপ্তাহিক অনুষ্ঠানত উপস্থিত থাকিবলৈ পায় আৰু ভাল লাগিল। খগেশ্বৰ গগৈ ডাঙৰীয়া তেখেত 103 বছৰ বয়সীয়া, তেখেতকো লগ পালোঁ আৰু মুক্তিযোদ্ধা খগেশ্বৰ দলৈ ডাঙৰীয়া কিছুদিন আগতে তেখেতৰ প্ৰয়াত হৈছে, দুমাহমান হ'ল। গতিকে মুক্তিযোদ্ধা সন্মিলনে খুব ভাল এটা পদক্ষেপ লৈছে, তাৰ কাৰণে মই খুব ভাল লাগিল। ইয়াত সকলোকে লগ পাই মই অতি আপ্লুত। মোৰ ঘৰতো দেউতা জীৱন অধ্যক্ষ অধিকাৰ যিখিনি কাৰ্য যিখিনি প্ৰতিভা তেখেতৰ চাকৰি জীৱন কৰিলে সেইখিনি বৰ প্ৰয়োজনীয় আমাৰ নতুন। সেইকাৰণে আমি সৰু স্মৰণিকা প্ৰকাশ কৰিছিলোঁ ধীৰেণ গগৈ সভাখনত। সেইখনতে আমাৰ দেউতাৰ সামাজিক শৈক্ষিক জীৱন, ব্যক্তিগত জীৱন, পাৰিবাৰিক জীৱন, এইবিলাক সম্পৰ্কিত বহুখিনি কথা সন্নিৱিষ্ট কৰা হৈছে। জনৰ জীৱন চৰিত যাতে সময় যাতে গ্ৰহণ কৰিব পাৰে আৰু তেখেতে আগন্তুক সময়ত যাতে তেখেতে সকলো উপকৃত হয় সেইখিনি এইখিনি কথাই কাৰ্যসূচী আপোনালোকে হাতত ল'লে হিচাপে লৈ যোৰহাট জিলা আজি ঘটনাখনত মুক্তিযুঁজাৰু সন্মিলনৰ উদ্যোগত আৰু পৰিয়ালবৰ্গৰ সহযোগত যোৰহাটৰ বিভিন্ন অসমৰ এগৰাকী বিশিষ্ট মুক্তিযোদ্ধা আজি দেউতাৰ অসীম কুমাৰ বৰা, ৰিপৰ্ট নিউজ নাও 24x7।